babu nidhi la. গুড মৰ্ণিং ফ্ৰেণ্ডছ, সকলোকে ৱেলকাম কৰিছোঁ আজি মোৰ অন্য এটা ব্লগৰ মাজলৈ। আশা ৰাখিছোঁ আপোনালোক ভালে কুশলে আছে আৰু আমিও আছোঁ ঠিকেই, বিশেষ ইমান এটা ভাল নহয় বাৰু। ৰাতিপুৱাই উঠি গা চা ধুই ফ্ৰেছ হ'লোঁ আৰু বিচনাখন লগতে চিলিং কৰি লৈছোঁ আৰু বাবু মানে মোক অকণ হেল্প কৰি দিছে দেখিছোঁ। এতিয়া প্ৰায় 11:30 বাজিছে আৰু এইখিনি সময়তে বাবুমানক অকণমান কিবা এটা ফল মূল দিয়া হয় আৰু মই কাটি আছোঁ মধুৰিআম আৰু মৌচুমী, অকণ মিষ্টাৰৰ কাৰণেও আৰু সিহঁত দুটাৰ কাৰণে। মধুৰিআমখিনি ধুনীয়াকৈ কাটি অকণমান নিমখ লগাই দিলে খাই সিহঁতে ভাল পায়। এইখিনি বাবুমানৰ কাৰণে দিছোঁ আৰু কাঁহীখনত থকাখিনি এইখিনি মিষ্টাৰে খাব। এইফালে বজাৰৰ পৰা আনিলে মাছ, মাছখিনি বনাম দুপৰীয়া। আৰু এনেকৈ এটা কাম আছে কৰি আহিম। বাবুক যোৱা সপ্তাহত দেওবাৰে দিছিলোঁ চুলি কাটিম বুলি আৰু সি কাটিবলৈ বহিলে, বহি কাটিবলৈ নিদিলে, আধা চুলি কাটি লৈ আহিব লগা হ'ল। সেইকাৰণে এতিয়া যাওঁ আকৌ ভালকৈ কাটি আনো। মই চুলিখিনি দেখাই আছোঁ, চাব দেই। যাবচোন চাওঁ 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 তেনেকৈ এসপ্তাহ আছে। আজি আকৌ দেওবাৰ, আজি ধৰি লওক কাটি আহোঁ চুলিখিনি, তেতিয়া তাক লৈ যাওঁ। আৰু আজি কি ভাওনা কৰা ঠিক নাই, তথাপিও লৈ যাওঁ যাম বুলি কৈছে। যাবা বোলা জুচ খাই হেৰি কথা সুধি থাকিলে পৰিয়ে যাবা দেই, লাহে লাহে বোলা। চুলি কাটিবানে? ঐ দা চুলি কাটিবানে? কাটিবা হৈ গল, একদম হৈ গৈছে, একদম হৈ গল, হৈ গল বাবু। চুলি কাটিব নিদিলা, কি কৰিলা কচোন? জগ মাৰিব, চুলি কিয় কাটিব নিদিয়া? ইমান চিঞৰিছে, আজিও মানে ভালকে মিলাব নোৱাৰিলো চাওক। আধা কাটা কেনেকুৱা কেঁচা লগা চাওক, ইমান ভয় খাইছে, আগতে ইমান ধুনীয়াকে দিয়ে, আজি কি হ'ল নাজানো। কি হ'ল? ভাল ভাল হ'ল, ভাল হৈ যাব, ভাল হৈ যাব। কি বান্দৰ বান্দৰ লাগিছে, চি চি চি, কেনেকে বেয়াকে চুলি কাটি দিছে, চে। সি ইমানেই কান্দিলে কোচত লৈ চেলুনৰ বাহিৰত আনি চুলি কাটিব লগা হৈছে, যাৰ কাৰণে মোৰ গোটেই গাটোৱে চুলি চুলি হৈ গ'ল। আৰু এতিয়া তাকো গাটো ধুৱাই ল'লোঁ, মই ধুনীয়াকৈ গাটো ধুই ল'লোঁ। খাইছা? টেষ্টি নে? ভাল লাগিছে নে? আমাৰ ভাল লাগিছে, ভাল লাগিছে। দেৰিয়ে হৈ গৈছে, এইফালে তোমালোকৰ মাছটো ফ্ৰাই কৰিছোঁ আৰু এইফালে বনাই আছোঁ ফলা মগুৰ, বইল তেল নামাৰোঁ, বইল দিম, বইল কৰিছোঁ আৰু ঘি দি খাম। কোনে খাব, কোনে খাব? বাবু দৌৰি আহা, বাবু দৌৰি আহা, কোনে খাব, কোনে খাব? ও মেওটো খাই গ'ল, ওহো মেওটো খাই গ'ল। এতিয়া এটা মেও খাব দেই দাদা, ভুম দাদা মেও, তুমি মেও, এতিয়া এটা মেও খাব। এইয়া টেষ্টি নে? টেষ্টি নে মা? এতিয়া
ইমান থাকে ভাত খাওঁতে মই সব ভনীকে খুৱাই দিম আৰু ন ভনী দাদাই বোলে নাখায় তুমিয়ে খোৱা দেই খোৱা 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 এইটো বাবু দৌৰি আহ দৌৰি আহ দৌৰি আহ দৌৰি দৌৰি বেগে বেগে মেও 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 হৈ খাওঁ দৌৰি আহ অঁ মেও বাবু মানে খোৱা হৈ গ'ল এতিয়া মই খাবলৈ আহিছোঁ মই মাছৰ তৰকাৰী বনালোঁ যদিও গৰম ভাত নাখাওঁ ঠাণ্ডা পানী দিয়া ভাত খাম তাৰ কাৰণে এইখিনি মই বন কৰি লৈছোঁ জালাত এইখিনি তিতাকেৰেলা ভাজি ফ্ৰাই মাছ আৰু অকণ চাটনি আৰু লগত লৈছোঁ দৈ এনেকৈ ঠাণ্ডা ভাতৰ লগত দৈ দি খালে খুব টেষ্ট লাগে আৰু মই আজি এনেকৈয়ে খাম চ' আজি ভিডিঅ'টো ইমানতে ৰাখিছোঁ পুনৰ লগ পাম নতুন এটা ভিডিঅ' লৈ আহিম আপোনালোকৰ মাজলৈ তেতিয়ালৈকে সুখে থাকক শান্তিৰে থাকক আজিলৈ আহিছোঁ